So hello everyone, welcome to another session of NCERT chemistry. So আমি last session bent of factor to introduce কৰিছিলো and তাৰ বিষয়ে আমি dissociation not NCERT যোনখিনি কথা আছে সেইখিনি মই বুজাইছিলো। এতিয়া এই সেশনটোত আমি bent of factor টোৱে কন্টিনিউ কৰিম, খালি কিছুমান কথা NCERT নাই বাট দেন আমি তাৰে কোৱেশ্চনছ বহুত এনকাউন্টাৰ কৰো কম্পিটিটিভ এক্সামত। তো সেই পাৰ্টটো আমি তোমালোকক দেখাবলৈ ট্ৰাই কৰো। ঠিক আছে? তো কিছুমান ষ্টুডেন্টছে এইটো বস্তু সোধে যে স্যাৰ I greater than 1 হলে dissociation হয়, I less than 1 হলে association হয়, আমি গম পাম হয় না? I less than 1 আৰু মই এক্সাম্পল যদি দিছো হয় না? তো this is ethanoic acid, তো ইয়াৰে এক্সাম্পল হৈ গল ethanoic acid। ঠিক আছে, কিন্তু তোমালোকে সদায় কোৱেশ্চনত চাবা মেনশন কৰিছে নেকি যে dissociation হয় না association হয়। ওকে, কেতিয়াবা সুধিব পাৰে যে I equal to 1 কি হ'ব, কাৰ হ'ব পাৰে, এক্সাম্পল দিয়ে কেতিয়াবা। তো সেইটো মই তোমালোকক কৈ দিও লাষ্ট ক্লাছত I missed that I equal to 1 কাৰ হ'ব পাৰে, মানে there is no association বা dissociation। এইটো কাৰ হ'ব পাৰে, এইটো হ'ব পাৰে বেনজিন। ঠিক আছে, বেনজিন যেনেকৈ C6H6, তাৰপাছত সুক্ৰোজ, গ্লুকোজ, ইউৰিয়া। ওকে, এই বস্তুবোৰৰ ফৰ্মুলাবোৰ মই দি দিছো, NH2CONH2, সুক্ৰোজ হৈ গল C12H22O11, গ্লুকোজ হৈ গল C6H12O6। ঠিক আছে, তোমালোকে পার্ট বাই পার্ট যদি ভিডিও কেটা চাই আছা তেনেহলে there is nothing to worry। যদি কোনোবা এইটো ভিডিও ফার্স্ট টাইম চাই আছা তেনেহলে ইয়াৰ আগৰ ভিডিওটো তুমি বিচাৰিব ট্ৰাই কৰা। ওকে, প্লেলিষ্টতে আছে, nothing to worry about that। তো I equal to 1 কাৰ হ'ব পাৰে, I greater than 1 কাৰ হ'ব পাৰে, NaCl, KCl, MgSO4, K2SO4, CaCl2। এছ'চিয়েশ্যন কাৰ হ'ব পাৰে, তাৰমানে I less than 1, ইথানোইক এসিড হ'ব পাৰে, বেনজয়িক এসিড হ'ব পাৰে, বেনজয়িক এসিড হ'ব পাৰে। ওকে, তো এনেকুৱা এক্সাম্পলছ বহুত আছে, বাট অলৱেজ লুক ফৰ দ্য কুৱেশ্যন যে তাতে এক্সেক্টলি তোমাৰ পৰা কি বিচাৰিছে। ঠিক আছে, এতিয়া এই যে আমি যে ভেণ্ট অফ ফেক্টৰ যে পঢ়িলো, ইয়াৰ লগতে এটা ইম্পৰ্টেণ্ট কথা আছে। চোৱা, আমি এছ'চিয়েশ্যন ডিছ'চিয়েশ্যন য'তে পাওঁ ন, তাতে এটা বিৰাট ইম্পৰ্টেণ্ট টাৰ্ম আহি যায়, উইচ ইজ ইয়াতে বুকত চোৱা, this term, yes, which is this term, the degree of dissociation। association dissociation য'ত হ'ব তাতে এই dissociation wordটো যে আছে, degree of, পেজ খনৰ ইফালে গৈছে, তো degree of dissociation ন, অকমান I আৰু degree of dissociationৰ মাজৰ যোনটো ৰিলেশ্যন, সেইটো তোমালোকে জাষ্ট শৰ্টকে মই তোমাক দি দিওঁ যাতে ফৰ্মুলা তোমালোকে ইজিলি এপ্লাই কৰিব পাৰে, সেইটো বস্তু তুমি বুজি লোৱা। ঠিক আছে, এই ফৰ্মুলা কেইটা তোমালোকে নোট ডাউন কৰি লোৱা ভালকে। তো লুক এট দিছ, alpha is basically called the degree of dissociation by association। ঠিক আছে, alpha আৰু percentage alpha হৈছে alpha into 100%। মনত ৰাখিবা এই দুটা ফৰ্মুলা, এইটো এটা আৰু এইটো এটা। এটা আলফাটো আমি কেনেকৈ ওলাম, আলফা আৰু আইৰ মাজৰ ৰিলেশ্যনশ্বিপটো আমাক লাগে, we need the relationship between I and alpha। ঠিক আছে, তো সদায় মনত ৰাখিবা, একদম সিম্পল, ডিছ'চিয়েশ্যন যেতিয়া কৰিবা তেতিয়া কি হ'ব, I is equal to 1 plus n minus 1 alpha, য'ত n হৈছে number of ions, n হৈছে number of ions formed। simple। তো তুমি যদি চোৱা যেনেকে আমি KCl চাইছিলো, K plus Cl minus, তো ইয়াতে 2 ions হৈছে ন, therefore ইয়াৰ কাৰণে আমি জানো যে I equal to 2 হয়, তো I equal to 1 plus এইটো কি হ'ব 2 minus 1 alpha, গতিকে 1 plus alpha, simple। তো I is equal to 1 plus alpha, তো ইয়াৰ পৰা আমি ইজিলি alpha ওলাব পাৰোঁ, therefore alpha is equal to I minus 1। পাইছানে বুজি, পাইছনে আমি বুজি? তো এইটো বস্তু কাৰ কাৰণে এপ্লিকেবল হ'ব, এইটো বস্তু NaCl ৰ কাৰণে এপ্লিকেবল হ'ব, MgSO4 ৰ কাৰণে এপ্লিকেবল হ'ব। suppose দুটা লৈ লওঁ, মই suppose K2SO4 লৈ লওঁ, 3 ions হ'ব ইয়াতে, 2K plus plus SO4 2 minus,
তো ইয়াতে আমি কি দেখি আছো ইয়াতে আমি তিনটা আয়ন দেখি আছো তিনটা আয়ন হলে কি হৈ যাব I is equal to 1 plus 3 minus 1 alpha so therefore 1 plus 2 alpha পাইছো না বুঝি তো I is equal to 1 plus 2 alpha এটা ফর্মুলা তো এটো কার কাৰণে এপ্লিকেবল হ'ব এটো তোমাৰ CaCl2 ৰ কাৰণে এপ্লিকেবল হ'ব বেৰিয়াম ক্লোৰাইডৰ কাৰণে এপ্লিকেবল হ'ব এইবোৰ কাৰণে এটো ফৰ্মুলা এপ্লিকেবল হৈ যাব ওকে ৰাইট আৰু যদি আমি এসোসিয়েশন কৰিবলগিয়া হয় তেনে হলে কি হ'ব এসোসিয়েশন মানে কি আছিল এসোসিয়েশন মানে I will be what less than 1 হয় না তো ইয়াৰ কাৰণে ফৰ্মুলা হৈছে কি I is equal to 1 minus alpha plus alpha by n okay 1 minus alpha plus alpha by n where the meaning is the same n is the number of ions ekdom simple n is the number of ions however ফটামটি association ইমান questions common নহয় but dissociation আমি I আৰু alpha আমাক relations বহুত ওলাব দিয়া ঠিক আছে তো be very careful with this okay যেনেকে এটা suppose question এটা আছে suppose yeah take a look at this question এই questionটো চোৱা আমাক কি কৈছে আমাক কৈছে যে solution of BaCl2 ঠিক আছে has an observed pi মানে osmotic pressure তো আমাক ইয়াত given value কেটা কি কি দিছে given value কেটা দিছে যে pi observed is equal to 8 atm ঠিক আছে pi calculated is equal to 5 atm find the degree of dissociation of BaCl2 তো degree of dissociation BaCl2 ওলাব দিছে তো আমি জানো যে BaCl2 ৰ কাৰণে কি হয় এটো dissociation বুলি কৈ দিছে degree of dissociation গটিকে এটো আৰামছে আমি গম পাওঁ Ba2 plus 2Cl minus মানে Ba2 plus 2Cl minus তো clearly ইয়াতে কেটা আয়ন পাই আছে ইয়াতে আমি 3 ions পাই আছো মানে তো 3 ions ৰ কাৰণে I is equal to কি আছিল 1 plus 3 minus 1 alpha তো equal to 1 plus 2 alpha right 1 plus 2 alpha তো এইটো I হয় I equal to 1 plus 2 alpha মোক ওলাব দিছে alpha মোক alpha ওলাব দিছে তো ইয়াৰ পৰা বাৰু মই alpha ওলাব বাট মোক I লাগিব I কেনেকৈ ওলাম আমাক এইটো ফৰ্মুলা দিছিলে নহয় I is equal to observed property by calculated property right কি ফৰ্মুলা আছিলে আমাৰ I is equal to observed property by calculated property তো আমাৰ observed property কিমান 8 calculated property কিমান 5 তো 8 by 5 কৰিলে কিমান আহে 5 1 5 2 1.6 তো I is equal to 1.6 হেতু ফৰ্মুলা মই ইয়াত পাতি দিও correct তো 1.6 will be equal to 1 plus 2 alpha right তো গটিকে 2 alpha will be equal to কিমান 1.6 minus 1 কৰিলে 0.6 therefore alpha is equal to 0.3 alpha is equal to 0.3 বুজি পালা তো degree of dissociation যদি খুধে 0.3 হ'ব this is the degree of dissociation okay আৰু percentage dissociation যদি খুধে তেনে percentage alpha equal to 0.3 into 100% তো কিমান হ'ব 30% এটো right it's a very simple formula right যোনটো আমি easily use কৰি পেলাই degree of dissociation আৰু I ৰ মাজৰ ধুনিয়া relationship এটা আমি বুজাব পাৰো তো I hope the video was helpful let me know in the comment section